মনে মনে ৰকম থাকিব লাগে, এইটো গেলি অকল মাজতে ৰম আমি। যাই থাকা এইটো তলখনি পুৰা ঢিলা হৈ আছে। পিছে পানী তলৰ বস্তু আহিলে ৰিক্স নল'বি আৰু আমাৰ এজন দাদা নঙলাত সোণেশ্বৰ নঙলাত সি এনেকুৱা হৈছে, তাক ভয় পোৱা নাই। এবাৰ কেম্প বনাইছিলে এইখিনিতে, অলপ আগতে বনাইছিল নেকি, ৰাতিপুৱা আমি ইয়াতে বস্তা মাৰি আছিলোঁ। দাদা